বিশেষ ন্যায়াধীশৰ আদালতত এ পি এছ চি কেলেংকাৰীৰ ঐতিহাসিক ৰায়। পুনৰ কাৰাগাৰমুখী ৰাকেশ পালসহ এ পি এছ চিৰ কলংকিত বিষয়া। আদালতে দোষী সাব্যস্ত কৰিলে চাকৰি কিনা বেচা কৰা ৰাকেশ, বসন্ত, সামেদুৰ সহ 32 জন লোকক। কৃষি উন্নয়ন বিষয়ৰ নিযুক্তি প্ৰক্ৰিয়াটোকে অবৈধ ঘোষণা ন্যায়াধীশৰ। এছাম মেধাক বঞ্চিত কৰি টকাৰ বলত কৃষি উন্নয়ন বিষয়ৰ পদ ক্ৰয় কৰিছিল এইসকল বিষয়াই। ধুৰন্ধৰ, ৰাকেশ পাল, বসন্ত দলে সামেদুৰ ৰহমানৰ নেতৃত্বত কেইটামান দালালৰ সহযোগত টকাৰ বিনিময়ত বিক্ৰী কৰিছিল এই ডিঅ' পদ। কিন্তু এইসমূহ অবৈধ নিযুক্তিক লৈ ভঙাগড় থানাত গোচৰ ৰুজু কৰিছিল বেদান্ত বিকাশ দাস নামৰ এজন যুৱকে। 179/17 নম্বৰত গোচৰ ৰুজু কৰি আৰক্ষীয়ে আৰম্ভ কৰিছিল তদন্ত। এই গোচৰত কাৰাগাৰতে গ্ৰেপ্তাৰ হৈছিল ৰাকেশ পাল। কিন্তু সেই সময়ত কেৱলমাত্ৰ 2 গৰাকী টকা দি এডিঅ' পদ লোৱা প্ৰাৰ্থী গ্ৰেপ্তাৰ হৈছিল। কিন্তু সেই সমগ্ৰ গোচৰটো বিশেষ ন্যায়াধীশৰ আদালতত ধাৰাবাহিকভাৱে হৈছিল শুনানি। আৰু প্ৰায় 6.5 বছৰ শুনানিৰ অন্তত সোমবাৰে মুঠ 35 গৰাকী অভিযুক্তক দোষী সাব্যস্ত কৰে আদালতে। 44 গৰাকী অভিযুক্তৰ ভিতৰত 11 গৰাকী অভিযুক্তক তথ্য প্ৰমাণৰ অভাৱত দোষমুক্ত ঘোষণা কৰে। দোষী সাব্যস্ত হোৱা বিষয়াসকল হ'ল ৰাকেশ পাল, বসন্ত কুমাৰ দলে, সামেদুৰ ৰহমান, সংঘমিত্ৰ শ্যাম, কবিন কিলিংটি, সত্যনাথ ডেকা, শ্বাহিদ আজিজ হক, বিশ্বজিৎ দলে, ৰোশন ৰয়ফ, দীপাংক বাৰিক, বিদ্যুৎ কুমাৰ দাস, ঋতুৰাজ সোণোৱাল, অল্পনা দেউৰী, প্ৰিয়ংকা বৰা, বৰ্ণালী মেধি, স্বীতি বৰা হাজৰিকা, মফিদা বেগম শইকীয়া, প্ৰীতি দাস, কেশৱানন্দ বৰা, অঞ্জন লয়িং, জয়ন্তজিৎ দাস, কল্যাণ শৰ্মা, প্ৰণৱ ভৰালী, বিপুল কুমাৰ ডেকা, কমল কৃষ্ণ দাস, জ্যোতিৰেখা দাস, অলোক কুমাৰ মালী, ফণীন্দ্ৰ শইকীয়া, প্ৰাঞ্জল বৰ্মন, জয়ন্ত চাবুক ধৰ, ৰুখেশ্বৰ টিমু, মৃগেন হালৈ আৰু স্মৃতি বৰা হাজৰিকা। চেণ্টেঞ্চ হিয়াৰিং এতিয়াও কমপ্লিট হোৱা নাই, চ' কিমান পানিছমেণ্ট পাব। 34 জন কনভিক্টেড হৈ আছে, যিকেইজন একুইটেল কৰিলে কোৰ্টে এতিয়া ইতিমধ্যে তেখেতসকলক বাহিৰত ওলাই দিছে। যিকেইজন একুইটেল পাইছে গোটেইকেইজন আছামীক কোৰ্টে কোৰ্টৰুমৰ পৰা বাহিৰত ওলিয়াই দিছে। কনভিক্টেড কেইজনক এতিয়া ভিতৰত ৰাখিছে, আপোনালোকে দেখা পাইছে। চ' এতিয়া চেণ্টেঞ্চ হিয়াৰিং হ'ব। চেণ্টেঞ্চ হিয়াৰিঙৰ পিছত কোনে কিমান পানিছমেণ্ট পায়, কাৰ ওপৰত কিমান চেণ্টেঞ্চ হয় পানিছমেণ্টটো, সেইটো ডিচাইড কৰিব। 2014 বৰ্ষত হোৱা এই নিযুক্তিত মুঠ 80 গৰাকী প্ৰাৰ্থীয়ে নিযুক্তি পাইছিল। এই ক্ষেত্ৰত ৰাজ্য চৰকাৰক সমগ্ৰ নিযুক্তি প্ৰক্ৰিয়াটোকে বাতিল কৰাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণৰ আহ্বান জনায়। আনহাতে দোষী সাব্যস্ত হোৱা প্ৰাৰ্থীৰ অধিবক্তাই এই ৰায়ক লৈ সন্তুষ্ট নহয় বুলি মন্তব্য কৰে। এই ৰায়ৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ ইংগিত দিয়ে। দোষী বিষয়াসকলৰ শাস্তি কি হ'ব সেই বিষয়ে আজি কোনো ঘোষণা নকৰিলে ন্যায়াধীশে শীঘ্ৰেই ঘোষণা কৰিব 32 দোষীৰ শাস্তি। ফলত শাস্তি ঘোষণা নকৰা পৰ্যন্ত ন্যায়িক জিম্মাত থাকিব 32 দোষী। বীৰিঞ্চি কুমাৰ ডেকাৰ প্ৰতিবেদন, নিউজ 18, অসম নৰ্থ ইষ্ট।